যদি জীৱনত এটা ডিলিট বটন থাকিলহেঁতেন তেনেহ'লে কিছু স্মৃতি, কিছু অনুভূতি, কিছু মানুহক জীৱনৰ পৰা মুচি পেলালেহেঁতেন। যিজনে আঘাত দিয়ে তেওঁ ঠিকেই পাহৰি যায়, কিন্তু যিজনে আঘাত পায় তেওঁ হাজাৰ চেষ্টা কৰিও পাহৰি নাযায়। এজন মানুহক কিমান যে ভাল পোৱা যায় এইটো যদি সেই মানুহজনক বুজাব পৰা যায় তেনেহ'লে এই পৃথিৱীত কেতিয়াও সম্পৰ্ক বিচ্ছেদ নহয়। আমি এনেকুৱা এটা জেনেৰেশ্যনত আছোঁ য'ত সম্পৰ্কৰ কোনো মূল্যই নাই, আৱেগ অনুভূতিৰ কোনো দাম নাই, বিশ্বাসের কোনো মর্যাদা নাই, কথা দি কথা রাখার কোনো প্রচেষ্টা নাই, সকলো মিছা। য'ত তর্ক করা অর্থহীন তাত বিতর্ক বড়াই লাভ নাই। মনে মনে আঁতৰি আহা, তোমাৰ নীৰৱতাই উপযুক্ত উত্তৰ। সম্পৰ্ক ভাঙিব নাপায় এইটো ঠিকেই, কিন্তু য'ত তোমাৰ কোনো মূল্য নাই তাত সম্পৰ্ক বজাই ৰখাটো উচিত নহয়। সঁচাকৈ ভাগ্যটো অদ্ভুত, যাক পোৱাৰ কোনো সম্ভাৱনাই নাই তেওঁক সকলোতকৈ বেছি ভাল পাবলৈ মন যায়। মন বেয়া থাকিলে মনৰ কথাবোৰ ক'ব পৰা মানুহৰ যেতিয়া বিচাৰি পোৱা নাযায় তেতিয়া মনটো আৰু বেছি বেয়া হয়, আৰু তেতিয়া প্ৰকৃতিত উপলব্ধি কৰা যায় আপোন ক'বলৈ কোনোই নাই। তুমি আনক যি দিছা, ভাল পোৱা হওক বা অৱহেলা, সেইটো ঘূৰাই পাবা অপেক্ষা কেৱল সময়। ভাল পোৱা দিলে যিদৰে ভাল পোৱা ঘূৰাই পাবা, তেনেদৰে অৱহেলাবোৰ অভিশাপত পৰিণত হৈ ঘূৰি আহিবা। জীৱনটো সৰু কিন্তু জীৱনৰ গল্পটো বহুত ডাঙৰ। জীৱনত দুখী হোৱাটো বহুত সহজ, কিন্তু সুখ হোৱাটো বহুতো কঠিন। সকলো আঘাতৰ প্ৰতিশোধ ল'ব নাপায়, কিন্তু আঘাতৰ বিচাৰি হাঁহি মুখে ভগৱানৰ ওপৰত এৰি দিয়া। জীৱনত সুখী হ'বলৈ হ'লে স্বাৰ্থপৰ হ'ব হয়, কাৰণ নিস্বাৰ্থ মানুহবোৰক কেতিয়াও সুখী নহয়। নিস্বাৰ্থ মানুহবোৰ সকলো সময়তে আঘাত পায়। কান্দি লাভ নাই, পৰিস্থিতি সলনি নহয়। অতীতক ভাবি লাভ নাই, পাৰ হৈ যোৱা সময় ঘূৰাই পোৱা নাযায়। চকু চুমি আগুৱাই যোৱা, জীৱনত সলনি হ'ব আৰু পৰিস্থিতি তোমাৰ আগত হাৰ মানিব। মাটিৰ তৈৰী মানুহবোৰ কাগজৰ তৈৰী টকাত বিক্ৰী হৈ যায়। সৰল মনৰ মানুহবোৰে সাধাৰণতে প্ৰতাৰণাৰ শিকাৰ হয়, কাৰণ তেওঁলোকৰ ভুল মানুহৰ ওপৰত বেছি বিশ্বাস কৰিলে। পৃথিৱীত কোনেও আপোনাৰ মূল্যৰ কথা নাভাবে, সকলোৱে আপোনাৰ পৰা কিবা পোৱাৰ প্ৰতীক্ষা কৰে। প্ৰেমিকাৰ কাষত থাকি তেওঁৰ কেৰিয়াৰ গঢ়াত সাহায্য কৰা ছোৱালী বহুতো কম দেখা যায়। আঙুলি গণিব পৰা যায়, বহুতো কম ছোৱালীয়ে শেষ পৰ্যন্ত প্ৰিয়জনৰ বাবে যুদ্ধ কৰি যায়। এই পৃথিৱীত ভালকৈ থকাৰ এটাই উপায়, জীৱনত আনৰ পৰা একো আশা নকৰিবা।